হেৰুৱাৰ সুবাস বিচাৰি। মধুময় জীৱনৰ সংবেদনশীল ভাষাবোৰে জীৱনটো আউল লগাইছে। ভালপোৱাৰ সুবাস থকা মনৰ দুটি কোণ আজি উৰুঙা। বেদনাৰ সাগৰত উটি ভাহি ফুৰিছোঁ ভাল লগা ক্ষণবোৰৰ সুবাস বিচাৰি। জীৱনৰ উকা দলিচাখন উকাহৈয়ে ৰৈ গ'ল মনৰ নিজানত। আবেগৰ ছায়া হৈ ভালপোৱা নৈখন আজীৱন বৈ যাব মোৰ হৃদয়ত। ডাৱৰৰ মাজে মাজে শুকুলা আৱৰণেৰে আবৃত নীলা আকাশখনি যেন আজি শূন্য। ধূসৰ পৃথিৱীত শূন্যতাবোৰে বেছিকৈ আৱৰি ধৰি জীৱনটো শান্তিত নোহোৱা কৰিছে। আশাৰ চাকিতেও আজি ধিমিক ধামাককৈহে পোহৰ দিছে। ভাৱনাৰ সিটো পাৰে অযুত কল্পনা। সময়ৰ মেৰপাকত আজি আবদ্ধ আমাৰ সোণাৰুবলীয়া সপোনবোৰ। দুবৰিৰ দলিচাত নিয়ৰ কণাবোৰ ৰ'দৰ পোহৰত জিকমিক কৰি নাইকিয়া হোৱাৰ দৰে আজি মোৰ জীৱন। শান্তিৰ নিজৰাবোৰে আঁতৰত ৰৈ খিলখিলাই হাঁহে। প্ৰশান্তিৰ ধুমুহাজাকে নিথৰ কৰে দেহ মন। শৰৎ কালত শেৱালিৰ গোন্ধই আমোল মোলাই থাকে ঘৰৰ চৌপাশ। ঠিক সেইদৰে আমোল মোলাই থকা মোৰ জীৱনৰ ৰংবোৰ কিছুদিনৰ কাৰণে আহি আকৌ নাইকিয়া হ'ল। মানি ল'ম সকলোখিনি। বিচাৰিম হেৰুৱাৰ সুবাসবোৰ চিৰদিন মোৰ হৃদয়ৰ মাজত। সাঁচি ৰাখিম সযতনে শালফুলে। ধন্যবাদ।